নমস্কাৰ প্ৰিয় দৰ্শক ফিটৰ কথালৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ষ্টুডিঅত মই গায়ত্ৰী আজি আমাৰ সৈতে আছে মুম্বাইত প্ৰতিষ্ঠিত কণ্ঠশিল্পী আৰু লগতে সাৰেগামাপা খ্যাত আপোনালোক সকলোৰে মৰমৰ সকলোৰে চিনাকি পদ্মনাভ বৰদলৈ আহক আমি তেখেতক স্বাগতম জনাওঁ পদ্মনাভ স্বাগতম জনাইছো ধন্যবাদ গায়ত্ৰী এণ্ড আগন্তুক ৰঙালী বিহু কাৰণে সকলো অসমবাসী ৰাইজক মোৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছো নিশ্চয়কৈ আৰু পিছতে লগ নিশ্চয় পাম কিন্তু হলেও এইখিনিতে তোমাক শুভেচ্ছা জ্ঞাপন কৰিলো আৰু প্ৰথমতেই আৰু সকলোৱে আমি জানো যে জি টিভিৰ সাৰেগামাপা খ্যাত পদ্মনাভ বৰদলৈ গতিকে জি টিভিৰ সাৰেগামাপাৰ এক্সপিৰিয়েঞ্চৰ বিষয়ে অকণো প্ৰথমতে নিশ্চয় আমাৰ দৰ্শকলৈ জানিবলৈ বিচাৰিব মই আৰম্ভ কৰাৰ আগতে ধন্যবাদ জ্ঞাপন কৰিছো প্ৰাইম নিউজক যে মোক ইমানখিনি সময় দিছে আৰু ডেফিনেটলি সাৰেগামাপা এই ৰিচেণ্টলি 27 জানুৱাৰীত শেষ হ'ল সকলোৱে অসমবাসী ৰাইজৰ দেশ বিদেশৰ বিভিন্ন ৰাইজে এবাৰো সাৰেগামাপা খুব ভালকে আঁকোৱালি লৈছে আৰু যথেষ্টখিনি মৰম পাইছো আৰু তাৰ পৰা বাছ ওলাই আহি শ্বজ কনচাৰ্টছ ৰেকৰ্ডিঙত ব্যস্ত হৈ পৰিছো চ' এক্সপিৰিয়েঞ্চ বুলিবলৈ খুবেই ভাল আবাহন থিয়েটাৰৰ মোৰ এবাৰ যিটো গীত মই গাইছো মেইন টাইটেল চংটো তৰালি বাৰ মিউজিক ডাইৰেকশ্যন আৰু মই একদম সাৰেগামাপা যোৱাৰ কেইদিনমান আগতে গাই গৈছিলো আৰু তাৰ পৰা আহি পেলাই খুব ধুনীয়া এটা উপহাৰ পালো আচ্ছা পদ্মনাভ সেই গীতটোৰ মাজেৰে এই মুহূৰ্তত যাওঁ ঠিক আছে তুমি পুৱাৰ তুমি শুকুলা শেৱালি তুমি জ্বলি থকা চাকি তুমি ৰদালি তুমি শুকুৰা শেৱালি তুমি জ্বলি থকা চাকি তুমি মোৰ দূৰে দূৰে শুনি থকা এটি মিঠা সুৰ তুমি চিৰিমিৰি টোপনিৰে মিঠা সপোন জানানে শত জনম তুমি পুৱাৰ দালি তুমি শুকুৰা শেৱালি তুমি জ্বলি থকা চাকি তুমি ছবি হৃদয়
লাগিছে আৰু আটাইতকৈ ডাঙৰ কথা সেই গীতটি তুমি গোৱা কিন্তু এটা ইমান বেলেগ লাগিছে ভইচটো শুনিবলৈ কোনেও অসমৰ মানে বহুত ৰাইজে এতিয়াও নাজানে সেই গীতটি পদ্মনাভে গোৱা বুলি এক্সেক্টলি তুমি খুব ধুনীয়া কথা এটা ওলালে আৰু এইখিনি মই তৰালিবাক বহুত ধন্যবাদ জ্ঞাপন কৰিছো যে তেওঁ মোক এই সুযোগকণ দিলে আৰু ইমান ধুনীয়া তৰালিবাৰ এই মানে যিটো কম্পজিশ্যন ইমান ধুনীয়া যে যোনে গাই তাৰে ভাল হব কিন্তু তৰালিবা মোক ফোন কৰি কৈছে যে ৰাইজে খুব আঁকোৱালি লৈছে ঠিক আছে পদ্মনাভ এই মুহূৰ্তত আৰু এটি গীতৰ মাজলৈ যাওঁ পুনৰ কথা পাতিম এবাৰ কোনটো গীত শুনাবা নিশ্চয় এইবাৰ যিটো মই গীত পৰিৱেশন কৰিব ওলাইছো সেইটো মোৰ খুব প্ৰিয় আৰু ফাৰ্ষ্ট টাইম মই সেই গীতটিত সুৰ দিছিলো একচুৱেলি মই অল ইণ্ডিয়া ৰেডিঅ' যিহেতু মই অল ইণ্ডিয়া ৰেডিঅ'ৰ আৰ্টিষ্ট হয় তাতে মই জেনেৰেলত এই গীতটো গাইছিলো সেই গীতটিয়ে মই গাব ওলাইছো জীৱনৰ গতি পথে বিয়লি আজিলৈও যোৱা নাই মই মলি জীৱনৰ গতি পথে বিয়লি আজিলৈও যোৱা নাই মই মলি ঘনে ঘনে মন পৰে তোমালৈ ও মোৰ সেৱালী আপুৰুগীয়া যেন তুমি পুতৰী জীৱনৰে গতি পথ এই বিয়লি জীৱনৰে গতি পথে বিয়লি আজিলৈও যোৱা নাই মই উমলি ঘনে ঘনে মনত পৰে তোমালৈ অ মোৰ শেৱালী আপুৰুগীয়া যেন তুমি পুতৰী জীৱনৰে গতি পথ লাজতিৰে মনৰ মাজে
কত কথা সে উজলি জীবনরে গতি পথে এই বিয়লি জীবনরে গতি পথে বিয়লি আজি লয়ু জুয়নাই ময় উমলি ঘনে ঘনে মনত পরে খেৱালি অপুৰুগীয়া যেন তুমি পুতৰি জীৱনৰে পথে এই বিয়লি জীৱনৰে গতি পথে এই বিয়লি গীতটি শুনি ভাল লাগিলে পদ্মনাম। আমি পুনৰ কথা পাতি থাকিম, পুনৰ গীতটো শুনিম, কিন্তু এইখিনিতে সময় হৈছে খন্তেক বিৰতিৰ। এটি বিৰতি লওঁ। প্ৰিয় দৰ্শক, ইয়াৰ লগে লগে সময় হৈছে খন্তেক বিৰতিৰ। চাই থাকক আমাৰ গীতৰে কথাৰ অনুষ্ঠান। Catch Bollywood's leading celebrities in Northeast's biggest cine extravaganza, including noted filmmaker Mahesh Bhatt,